সৌজন মোৰ লগৰে, ই অকলে অকলে বেচেৰাতে কাম কৰি আছে, ঝাৰু সাৰি আছে, একদম মৰমীয়াল এখনি মুখ লৈ পিনে পুৰা ধুনীয়াকে মানে ঝাৰু সাৰি আছে। তো হাই গাইছ, মোৰ ইভিগ্ৰেশ্যনৰ ফালৰ পৰা তো আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। তো মোৰ আজি ছেকেণ্ড ব্লগ হয়। তো ছেকেণ্ড ব্লগত আপোনালোকক দেখাই আছোঁ যে কিছুমান ঘৰুৱা কাম কিছুমান আমি কৰি আছোঁ, তো মোৰ লগৰবিলাকৰ লগত। তো আপোনালোকে চাই থাকক আমাৰ কামবিলাক। চৰ্টৰ ওপৰৰ পৰা আজিলৈ ভিডিঅ'টো ইমানতে সামৰিলোঁ। তো ভিডিঅ'টো যদি আপোনালোকে যদি ভাল যদি পাইছে দেন লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিব। তো নেক্সট এটা ব্লগ লৈ মই আপোনালোকৰ ওচৰলৈ অতি শীঘ্ৰে মই আহিম। তো আজিলৈ ইমানতে মই সামৰিলোঁ।